Hello guys, মই Nayan আহি গলো আজি এটা নতুন ভিডিঅ'লৈ। আজি ভাগ মানুহ লাগিলে মাত কৰি আনিলো। ভিডিঅ'টোত আছে এটা ফোন। আজি এটা ফোন আনবক্সিং কৰিবলৈ গৈছো। ফোনটো হৈছে Redmi 9A। আনবক্সিং কৰাৰ আগতে আপুনিও যদি মোৰ নিচিনা কম পইচা থকা মানুহ मैं गरीब हूं আৰু দুটা এন্ড্ৰইড ফোন বিচাৰে তেতিয়া এই ফোনটো ল'ব পাৰে। এই ফোনটোত আছে वीडियो यही नहीं अभी और सुनिए वीडियो है ना Phone is a 3GB RAM or 32GB ROM. 6.53 inch display, 5000 mAh of battery, 13 MB A1 rear camera, Helios G25 with Hyper Engine 1.0 enhanced gaming performance. Semua akhir sana. बॉक्स तो ভিতৰত আছে এখন হৈছে কেছ মেমো यहाँ पे पिन है चार्जर फास्ट है और बाकी एको নাই ফটোখন চাগে কেমেৰাটো কেনেকুৱা আপোনালোকে যদি এই ফোনটো কিনি যদি ভিডিও কৰিব খোজে ভিডিও কোৱালিটি হ'ব সেই দিনাই ফুলিব মোৰ মনৰ ফুলনি কাষতে